हेलो फ्रेंड्स मैं आज बनाम नतुन एटा रेसिपि आपनालोकेও निश्चय এনেদৰে খোৱা নাই চাগৈ। ইয়াত মই তিয়াই থোৱা সৰিয়হ 4টামান কেঁচা জলকীয়া বিলাহী লৈ লৈছো। ইয়াত মই লৈ লৈছো আলু ভেন্দি আৰু ভোল। ইয়াত আছে পুই শাক আৰু কঁঠাল গুটি। ইয়াতে মই এইখিনি পেষ্ট কৰি লৈছো ভালদৰে। কেৰাহী এটা গৰম হ'বলৈ দিছো। ইয়াত মই দি দিম অকমান তেল, শুকান জলকীয়া, তেজপাত আৰু পাঁচফোৰণ। ইয়াত মই কাটি ৰখা আলুখিনি অকমান ভাজি ল'ম। ইয়াত মই দি দিম হালধি, অকমান নিমখ, এইখিনি অকমান ৰঙচুৱা হোৱালৈকে মই ভাজিম। তাৰপিছত ইয়াতে দি দিম কাটি ৰখা পুই শাক আৰু কঁঠাল গুটিখিনি। এইখিনিও মই ভালদৰে ভাজি ল'ম। মই ইয়াতে পিঁয়াজ নহৰু দিয়া নাই, যিহেতু আমাৰ ফ্ৰাইডে নিৰামিষ খায়, সেইবাবে মই একো দিয়া নাই। আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে। এইখিনি মই ভালদৰে অকণমান ভাজি ল'ম। তাৰপিছত 2 মিনিটমানৰ কাৰণে এইখিনি ঢাকি দিছোঁ। তাৰপিছত ইয়াতে আমি দি দিম কাটি ৰখা ভোলখিনি। মই একেলগে গোটেইখিনি চব্জি দি দিয়া নাই, মই এনেকৈয়ে বনাওঁ। গতিকে এইখিনি অকণমান ভাজি লৈছোঁ। ভাজি লোৱাৰ পিছত এইখিনি ঢাকি দিম। আকৌ এতিয়া ইয়াতে দি দিম কাটি ৰখা ভেন্দিখিনি। এতিয়া মই এইখিনি অকণমান ভাজি ল'ম। ভাজি লোৱাৰ পিছত ইয়াত দি দিম হালধি, যিহেতু তেতিয়া আলু ভাজোঁতে অকণমান হালধি দিছিলোঁ, গতিকে এতিয়া আকৌ ইয়াত হালধি দি দিছোঁ। অকণমান দি দিম জিৰা গুড়া আৰু ধনিয়া গুড়া। এইখিনি অকণমান ভালদৰে ভাজিম। ভাজি লোৱাৰ পিছত ইয়াত দি দিম আমি পেষ্ট কৰি ৰখা সৰিয়হ, বিলাহী আৰু জলকীয়াখিনি। ইয়াত দি এইখিনি ভালদৰে মিক্স কৰি ল'ম। মিক্স কৰা হোৱাৰ পিছত আমি ইয়াতে দি দিম পানী। ইয়াত আৰু অকণমান পানী দিম। এতিয়া উতলিব দিম। উতল আহি গৈছে। এতিয়া আমি ইয়াতে দি দিম নিমখ। এইখিনি ভালদৰে মিলাই আমি 2 মিনিটৰ কাৰণে ঢাকি দিম। ঢাকনিটো গুচাই আৰু এবাৰ ভালদৰে লৰাই ল'ম। চাব পাৰে আলুবোৰো ভালদৰে সিজি গৈছে, কঁঠাল গুটিও সিজি গৈছে। এতিয়া এইখিনি 2 মিনিট উতলিব দিম, যাতে জোলখিনি অকণমান শুকাই যায়। আচলতে কালাৰটো লাইটৰ পোহৰ নোহোৱাৰ বাবে এনেদৰে হৈছে, কিন্তু এনেই খুবেই ধুনীয়া হৈছে। আমাৰ ৰেচিপি ৰেডি হৈ গৈছে, আপোনালোকে চাব পাৰে। আপোনালোকেও এনেদৰে এদিন বনাই চাব।